নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনাৰ নাইবা আপোনাৰ পৰিয়ালৰ কোনো সদস্যৰ যদি আধাৰ কাৰ্ড আৰু ৰেচন কাৰ্ড নাই নাইবা বনাব পৰা নাই তেতিয়াহ'লে আপোনাৰ বাবে আহিছে এটা ভাল খবৰ লগতে ৰেচন কাৰ্ড থাকিলেও এতিয়াৰ পৰা বহুতে লাভ নকৰিব বিনামূলীয়া চাউল আৰু মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰশম আঁচনি আৰু লাখপতি বাইদেউৰ আঁচনিৰ কেইটামান গুৰুত্বপূৰ্ণ আপডেট আহিছে সকলোখিনি আপডেট জনাম এইটো সৰু ভিডিঅ'টোৰ জৰিয়তে ছ' ভিডিঅ'টো অকণ স্কিপ নকৰি সেইখিনিও চাই থাকিব লগতে আপুনি যদি আমাৰ চেনেল নতুনকৈ ভিজিট কৰিছে তেনে এনেকুৱা ধৰণৰ আপডেটসমূহ সদায় পাই থাকিবলৈ আমাৰ চেনেলটো এতিয়া ছাবস্ক্ৰাইব কৰি বেলাইকেনটো প্ৰেছ কৰি থ'ব বন্ধু বান্ধৱীসকল আজিৰ প্ৰথমটো আপডেট আহিছে যিসকলে এন আৰ চিৰ সময়ত বায়'মেট্ৰিক দিছিল আৰু বহুতে পিছলৈ আধাৰ কাৰ্ড বনাব পৰা নাছিল তেওঁলোকৰ বাবে আজি অসমৰ মুখ্যমন্ত্ৰী ডাঙৰে ঘোষণা কৰিছে যে অহা পোন্ধৰ দিনৰ ভিতৰত তেওঁলোকে লাভ কৰিব তেওঁলোকৰ নিজৰ নিজৰ আধাৰ কাৰ্ড আৰু এই আধাৰ কাৰ্ডৰ বাবে আপোনালোকে কোনো কোনো ধৰণৰ নতুনকৈ আবেদন কৰিব নালাগে কাৰণ ইতিমধ্যে আপোনালোকে এন আৰ চিৰ সময়ত বায়োমেট্ৰিক দিছিল আধাৰ কাৰ্ডৰ কাৰণে আৰু এই আধাৰ কাৰ্ডটো আপোনালোকে কৰ পৰা কেনেকৈ কিদৰে পাব সেই বিষয়ে নিতংকৈ নেক্সট এটা ভিডিঅ' আহি আছে আৰু যদি এই বিষয়ে আপোনালোকে কিবা জানিবলগি আছে নিশ্চয় আপনাদের কমেন্ট বক্স সুদিব আর আপনার নিশ্চয় সহায়ক হবো আর যেতে আপনার এই আধার কার্ডটা লাভ করবে আপনার যার রেশন কার্ডের নাম নাই নাই বিভিন্ন আঁচনীত আপনি আবেদন নোৱাৰে এই আধার কার্ডটার কারণে তো নিশ্চয় আপনাদের আবেদন কৰিব পাৰিব তো এটা বহুতে ভাল খবর আমার আজি সকরের কারণে যখন আধার কার্ড নাছিল তো আজির দ্বিতীয়টো আপডেট আছে রেশন কার্ডর এই খবৰটো বহুতে ভাল হোক পারে কিছুমানৰ বাবে এই খবৰটো অলপ বেয়া হবো পাৰে যে পৰিয়ালে রেশন কার্ড আছিল আৰু তেওঁলোকে এতিয়ালৈকে বিনামূলীয়া চাউল পাইছিল আমি সকলোৱে জানো এতিয়াৰ পৰা আৰু ভাৰত চৰকাৰে এটা সিদ্ধান্ত লৈছে এতিয়াৰ পৰা বিনামূলীয়া চাউল আৰু প্ৰদান নকৰে আৰু এই বিনামূলীয়া চাউলৰ পৰিৱৰ্তে তেওঁলোকে নবিধ পুষ্টিকৰ খাদ্যৰ যোগান ধৰিব যেনেকুৱা দাইল বুট চেনি নিমখ ডাইচ মিঠাতেল এনেকুৱা ধৰণৰ নবিধ খাদ্য তেওঁলোকে প্ৰৱৰ্তন কৰিব কিন্তু তেওঁলোকে কোনো ধৰণৰ বিনামূলীয়া চাউল প্ৰদান নকৰে এই খবৰটো বহুতৰভাৱে এটা বেয়া খবৰ কাৰণ আমি এনেকুৱা কিছুমান পৰিয়ালো দেখিছোঁ যিসকলে এই বিনামূলীয়া চাউলকেইটাৰে কেনে তেওঁলোকৰ দিনটো পাৰ কৰি আহিছে এতিয়া যদি এই চাউলটো দিয়া বন্ধ কৰি দিয়ে চৰকাৰে তেতিয়াহ'লে কিন্তু তেওঁলোকৰ অলপ অসুবিধা হ'ব মানে অলপ মানে ভালেখিনি অসুবিধা হ'ব আৰু তেওঁলোকক কিন্তু পুষ্টিকৰ খাদ্য লৈ কি কৰিব যেতিয়া চাউলখিনি নাথাকিব তো আমি চৰকাৰক এটা অনুৰোধ জনাইছোঁ যে আপোনালোকে যদি পাৰে চাউলখিনি দিয়াৰ ব্যৱস্থা কৰিব আমাৰ পুষ্টিকৰ খাদ্য দিয়াতকৈ আৰু এই বিষয়ে আপোনালোকে কি ভাবে আৰু একবাৰ কমেণ্ট কৰি জনাব আৰু আগলৈকে আজিৰ তৃতীয়টো আপডেট হৈছে মুখ্যমন্ত্ৰী আত্মনিৰ্শম আঁচনি যিসকলে আবেদন কৰিছিল আৰু ইতিমধ্যে ইণ্টাৰভিউ দিছে নাইবা কোনোবাই দিয়া নাই আৰু সেই আপডেটটো জনোৱাৰ আগতে আপোনালোকে যদি আমাৰ চেনেল নতুনকৈ ভিজিট কৰিছে তেনেকুৱা এনেকুৱা ধৰণৰ আপডেটসমূহ সদায় পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব এতিয়া বহুতেই প্ৰশ্ন কৰি আছে আমাৰ মেছেজ অহা নাই আমাৰ কল অহা নাই তেওঁলোকক আমি কৈছোঁ যে আপোনালোকে অলপ ধৈৰ্য ধৰক হয়তো পাঁচ তাৰিখৰ ভিতৰত আপোনালোকৰ মেছেজ নাইবা কল আহিব পাৰে দ্বিতীয় পৰ্যায়ৰ ইণ্টাৰভিউৰ কাৰণে আৰু যেতিয়াও যদি কোনোবাৰ কল নাহে তেতিয়ালৈকে মই আপোনাক যোৱাকালিও কৈছোঁ যে আপোনালোকে এবাৰ আপোনাৰ য'ত ইণ্টাৰভিউ হৈ আছে সেইখন ডিষ্ট্ৰিকত বা সেইখন অফিচত আপোনালোকে খবৰ লওক হয়তো তাতে আপোনাৰ নামটো আছে হয়তো কিবা কাৰণত আপোনাৰ কল কৰিব পৰা নাই যদি সেই লিষ্টত আপোনাৰ নামটো থাকে তেতিয়াহ'লে নিশ্চয় আপোনালোকে ইণ্টাৰভিউ দিব পাৰিব আৰু সেই লিষ্টখনত যদি নাম নাথাকে তেতিয়াহ'লে কিন্তু আপুনি ইণ্টাৰভিউ দিব নোৱাৰিব নাইবা আপোনাৰ কল নাইবা মেছেজো নাহে আজি নেক্সট খবৰটো আছিল যে যিসকল মহিলাৰ আধাৰ কাৰ্ড আৰু ৰেচন কাৰ্ড আছে তেওঁলোকে তেনেকুৱা মহিলাক আৰু বাৰ লাখ মহিলাই লাভ কৰিব নতুনকৈ অৰুণোদয় থ্ৰী পইণ্ট জিৰ'ত যিসকল পৰিয়ালে যোগ্য হয় কিন্তু তেওঁলোকে এতিয়ালৈকে আপোনালোকৰ এই অৰুণোদয় পোৱা নাছিল কিন্তু তেওঁলোকৰ আধাৰ কাৰ্ড নাইবা ৰেচন কাৰ্ড আছে তেওঁলোকে আপোনালোকে নতুনকৈ আবেদন কৰিব পাৰিব অহা এটা সময় দিয়া হ'ব তাৰপিছত এতিয়া আজিৰ শেষৰটো আপডেট হৈছে যে লাখপতি বাইদেউ এই লাখপতি বাইদেউ যিসকলে আবেদন কৰিছিল আৰু ইতিমধ্যে অমৃত বৃক্ষ আন্দোলনত তেওঁলোকে ফটো আপলোড কৰিছে তেওঁলোক সকলো ইতিমধ্যে ভেৰিফাই প্ৰায় কমপ্লিট হৈছে আৰু ভেৰিফাই কৰাৰ পিছত অসম চৰকাৰে কি কৰিছে তেওঁলোকৰ নাম হ'ব পৰ্টেলত আ অন্তৰ্ভুক্ত কৰিছে এটা আবেদন কাৰ্ড প্ৰায় পাঁচ লাখ মহিলাই লাভ নকৰিব দহ হাজাৰকৈ টকা কাৰণ তেওঁলোকৰ ফৰ্মখন বহুতে বি ভুল আছে নাই বা তেওঁলোকে ফটো আপলোড কৰা নাই বিভিন্ন কাৰণত পাঁচ লাখ মহিলাৰ নাম ইয়াৰ পৰা কৰ্তন কৰা হৈছে আৰু লগতে আৰু এটা বহুতে ভাল খবৰ যে আপোনালোকে যিসকলে এই দহ হাজাৰ টকা আপোনালোকে ভালদৰে ব্যৱহাৰ কৰিব ভালদৰে বিজনেছ কৰিব তেওঁলোকক চৰকাৰে পুনৰ আকৌ পঁচিছ হাজাৰ টকা বা পোন্ধৰ হাজাৰ আৰু দহ হাজাৰ মিলাই পঁচিছ হাজাৰকৈ টকা দিয়া হ'ব পৰৱৰ্তী আপোনালোক ব্যৱসায় নাই বা বিজনেছটো ডাঙৰ কৰিবলৈ এতিয়া হ'লে এই টকাটো আপোনালোকে অহা মাহৰ ভিতৰত অৰ্থাৎ ছেপ্তেম্বৰ মাহৰ ভিতৰত সকলোৱে পাই যাৰ কাৰণে আপোনালোকে টেনশ্যন কৰিব নালাগে অপেক্ষা কৰক নিশ্চয় আপোনালোকে অহা মাহত যিকোনো সময়তে আপোনালোকে বা যিকোনো টাইমত আপোনালোকে এই দহ হাজাৰকৈ টকা আপোনালোকে নিশ্চয় পাব তো আজি আছে আজি আছিল এইখিনি গুৰুত্বপূৰ্ণ আপডেট যদি কিবা আপডেট আপুনি বুজা নাই নাইবা কিবা জানিবলগীয়া আছে নিশ্চয় কমেণ্ট বক্সত কমেণ্ট কৰিব যদি ভিডিঅ'টো ভাল আছে লাইক কৰিব কমেণ্ট কৰিব লগতে আপোনাৰ বন্ধুলৈ শ্বেয়াৰ কৰিব লগ চেনেল ছাবস্ক্ৰাইব কৰিব নাপাহৰিব